11 কেজি এইটো ক'ত উৎপাদন জৈৱিক সাৰ প্ৰয়োগ কৰি মোৰ নিজৰ বাৰীত মই কৰিছোঁ ইয়াতকৈ সৰু 7 কেজি, 6 কেজি, 5 কেজি, 3 কেজি এনেকৈ প্ৰায় 100 মূলা হৈছে আৰু ইয়ে আটাইতকৈ ডাঙৰ মূলা এইটো কেই কেজি হ'ব 11 কেজি এতিয়া ইয়াক ক'লৈ লৈ গৈ ইয়াত মই লৈছোঁ আজিৰ পৰা আমাৰ কামপুৰ কলেজত গুৱাহাটী IIT বিশেষজ্ঞসকলে আহি এটা কৃষি প্ৰশিক্ষণ দিব তাতে যিসকল কৃষক গোট খাব তেওঁলোকক জৈৱিক সাৰৰ যিটো প্ৰয়োগৰ দ্বাৰা এনে এটা বৃহৎ মূলা কৰিব পাৰি তাকে দেখুৱাবলৈ লৈ গৈ আছোঁ এইটো আপোনাৰ নিজৰ ঘৰৰ বাৰীত নিজৰ বাৰীত কৰা 11 কেজি হৈছে।